নমস্কাৰ মই অকল স্বাগত কৰিছোঁ এক্সটিক পেট এছ'চিয়েশ্যন অসমলৈ গুৱাহাটীত এভেইলেবল কিছুমান পাপীৰ ভিডিঅ' কভাৰ কৰিব ওলাইছোঁ, যিবিলাক পাপী অসমৰ লগতে নৰ্থ ইষ্টত বহুত ধুনীয়াকৈ ডেলিভাৰী হৈ যাব। চ' বহুত ধুনীয়া মানে হেল্থৰ গঠৰ কালাৰ কঠৰ গোটেইখিনি পাপী হয় আৰু গোটেইখিনি ধৰক এক্সটিক ব্ৰিডত হয়, লোকেল কোনো নাই বা মিক্স ব্ৰিড কোনো নাই, ক্ৰছ ব্ৰিড কোনো নাই, 100% পিয়'ৰ কোৱালিটি হয়। আৰু আটাইতকৈ যিটো ভাল কথা হৈছে সেইটো কি ডাইৰেক্ট ব্ৰিডাৰৰ পৰা নহ'লে ডাইৰেক্ট ব্ৰিডাৰ প্ৰাইচতে আপোনাৰ ঘৰলৈ এভেইলেবল হৈ যাব। গুৱাহাটীত কেছ অন ডেলিভাৰী অপশ্যন এভেইলেবল আছে আৰু গুৱাহাটীৰ বাহিৰত যদি কাৰোবাক আপোনালোকক লাগে তাহলে ধৰক আপুনি আগতে এডভান্স পঠাব লাগিব, তাৰপিছত পাপী আপোনাৰ ঘৰলৈ যাব। বাট বহুত ৰিজনেবল প্ৰাইচত আছে আৰু জেনুইন চেলাৰ হয়, কোনো ভয় কৰিব লগা চিন্তা কৰিব লগা একো তেনেকুৱা কথা নাই। চ' যাক লগা থাকে নাম্বাৰবিলাক তলত পাব, তাতে কণ্টেক্ট কৰিলে ডিটেইল আপুনি পাই যাব। আৰু যিসকলে ফাৰ্ষ্ট টাইম কৰে ভিডিঅ' চাই আছে, মই ৰিকুৱেষ্ট কৰিছোঁ চেনেলটো এতিয়াৰ পৰা ছাবস্ক্ৰাইব কৰি দিয়ে। চ' আহক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। বিগলৰ বহুত ধুনীয়া হেল্থৰ গঠৰ পাপী এভেইলেবল আছে ফুল মাৰ্কিঙত মোৰ চেলাৰৰ লগত গুৱাহাটীতে। এইবিলাক মেল ফিমেল বুট পাপী আছে, মেচিভ কোৱালিটি পাপী আছে, দেখিছে মূৰত ৰিংকল অহা ষ্টাৰ্ট হৈ গৈছে। চকু সৰু, পাঞ্চ ফেচ হয়, ফুল মাৰ্কিঙত পাপী হয়। চ' ধুনীয়া হেল্থ গঠৰ পাপী হয়, গুৱাহাটীতে বৰ্তমান ফিজিকেলি এভেইলেবল আছে আৰু গুৱাহাটীৰ লগত অসমৰ নৰ্থ ইষ্টত ডেলিভাৰী হৈ যাব। 12,000 কৰি ফিমেল আৰু ধৰক 14-15 মেল পাপী এভেইলেবল আছে। বহুত বেছি ধুনীয়া হেল্থ গঠৰ, প্ৰাইচৰ কাৰণে বহুত বেছি আপোনালোকে চিন্তা নকৰিব, বহুত ভাল ৰিজনেবল প্ৰাইচত আছে। ইয়াতকৈ তলত আপুনি নাইবা এইটো প্ৰাইচতো আপুনি ক'তো বিগল গুৱাহাটী অসম নাইবা নৰ্থ ইষ্টত বিচাৰি নাপায়। চ' ধুনীয়া পাপী, ধুনীয়া ব্ৰিড, হেল্ডি ব্ৰিড, ঘৰত ধৰক অকলে যদি ৰাখিব বিচাৰে ধুনীয়াকৈ 6-7 ঘণ্টা ৰাখিব পাৰে, কোনো ইছ্যু নাই। চ' যাক লাগা থাকে চেলাৰ নম্বৰ দেখিছে, তাতে কথা পাতি আৰু বাকী ডিটেইল ল'ব পাৰে, ভেকচিনেশ্যন লাগিলেও আপোনাক কৰি দিব। চ' গুৱাহাটীতো কেছ অন ডেলিভাৰী পাবই, বাকী অসমৰ নৰ্থ ইষ্টতো বহুত ধুনীয়াকৈ ডেলিভাৰী হৈ যাব। নেক্সট বন্ধুসকল, মোৰ চেলাৰৰ লগত গুৱাহাটীত আকৌ এভেইলেবল আছে আকৌ এটা ধুনীয়া ব্ৰিড, হেল্ডি ব্ৰিড। যিসকলে গাৰ্ড ডগ নাইবা ছিকিউৰিটি ডগ নাইবা তেনেকুৱা ধৰক আপোনাক সুৰক্ষা দিয়া কুকুৰৰ জাত বিচাৰি আছে, তো তেওঁলোকৰ কাৰণে খুব ভাল ব্ৰিড। 40 ডেজ মানে ওচৰে ওচৰে পাপীৰ এজ হয়, যিটো বহুত বেছি ভাল এজ এনেকুৱা ধৰণৰ পাপীবিলাক এডপ্ট কৰিবলৈ, কাৰণ বেছি ডাঙৰ এজত এইবিলাক পাপীক ধৰক ট্ৰেইন কৰাটো, ছ'চিয়েলাইজ কৰাটো নাইবা নিজৰ কৰাটো মানে ফ্ৰেণ্ড বনোৱাটো অলপ অসুবিধা হয়। চ' যিমান সৰুৰ পৰা ল'ব সিমান ভাল হয়। চ' ধুনীয়া হেল্থৰ গঠৰ ৰটুইলাৰৰ পাপী এভেইলেবল আছে মোৰ চেলাৰ লগত গুৱাহাটীত আৰু গুৱাহাটীৰ লগত অসমৰ নৰ্থ ইষ্টত ডেলিভাৰী হৈ যাব। এগ্ৰেছিভ ব্ৰিড বুলি মই তেনেকৈ নকওঁ, বাট বহুত ষ্ট্ৰং ব্ৰিড, অলপ মুডি ব্ৰিড, যদি কামোৰে নহয় হাত চাত ছিঙি দিয়া নাইবা যেতিয়ালৈ মৰি নাযায় যাক কামোৰে তেতিয়ালৈ এৰি নিদিয়ে। চ' ধুনীয়া ব্ৰিড, হেল্ডি ব্ৰিড, ষ্ট্ৰং ব্ৰিড, যদি ৰাখিব পাৰে, ৰাখিব বিচাৰিছে, আগতে দগ ৰখা অভ্যাস আছে আৰু এক্সপিৰিয়েঞ্চ আছে, তেতিয়াহ'লে নিশ্চয় লওক। আৰু 15,000 কৰি মেল আৰু ধৰক 1,000 কমত ফিমেলৰ পাপী এভেইলেবল আছে গুৱাহাটীত আৰু গুৱাহাটীৰ লগতে অসমৰ নৰ্থ ইষ্টত ডেলিভাৰী হৈ যাব। লগা থাকিলে কথা পাতি আৰু ডিটেইল লৈ লওক। নেক্সট বন্ধুসকল, ছেভেন হাস্কিৰো মোটামুটি 2 মাহমান এজৰ দুটা পাপী এভেইলেবল আছে, ছেম লিটাৰ মেল আৰু ফিমেল হয়, এটা মেল হয় এটা ফিমেল হয়। ধুনীয়া হেল্থৰ গঠৰ কালাগত পাপী হয়, মৰম লগা পাপী, হেল্ডি পাপী। আৰু ধৰক এইটো ধৰক বহুত বেছি শ্ব' কোৱালিটি নহয় নাইবা বহুত বেছি বেয়া কোৱালিটিও নহয়, নৰ্মেল এটা যিটো ৱৰ্কলাইন বুলি কয় সেনেকুৱা কোৱালিটি পাপী হয়। চ' যদি লগা থাকে এনেকুৱা হেল্থৰ গঠৰ পাপী চেলাৰ নম্বৰটো দেখি আছে, তাতে কথা পাতি আৰু বাকী আপুনি ডিটেইল ল'ব পাৰে। ডেলিভাৰীও ধৰক অসমৰ লগতে নৰ্থ ইষ্টত হৈ যাব আৰু গুৱাহাটীতো এজিলি কেছ অন ডেলিভাৰী অপশ্যন এভেইলেবল পাই যাব। চ' ভাল হেল্থৰ গঠৰ পাপী আছে, মোটামুটি 25,000 কৰি বহুত পাপীৰ প্ৰাইচ আছে। কাৰোবাক যদি লগা থাকে চেলাৰ নম্বৰ কথা পাতি আৰু বাকী ডিটেইল লৈ লওক। ডেলিভাৰীও নৰ্থ ইষ্টত পূৰা ধুনীয়াকৈ হৈ যাব। নেক্সট বন্ধুসকল, ডবাৰমেনৰ আঢ়ৈ মাহ 3 মাহমান এজৰ পাপী কিছুমান এভেইলেবল আছে, মেল ফিমেল মোৰ চেলাৰ লগত গুৱাহাটীত। ধুনীয়া হেল্থ গ্ৰোথ কালাৰগত পাপী হয়, দেখি আছে বহুত বেছি এক্টিভ পাপী, বহুত বেছি হেল্ডি পাপী। চ' গাঁৱত যদি লগা থাকে কথা পাতক, এইটো এটা ভাল ছিকিউৰিটি নাম্বাৰ গাৰ্ড ডগ হয় আৰু 16,000 কৰি পাপীৰ প্ৰাইচ আছে। মেল ফিমেল ধৰক ছেম প্ৰাইজতে পাপী এভেইলেবল আছে। লগা থাকিলে কথা পাতি চেলাৰৰ পৰা আৰু আপুনি যি ডিটেইল লাগে লৈ লওক। দেন বন্ধুসকল, কিছুমান ফ্ৰেঞ্চ বুলডগৰ পাপী এভেইলেবল আছে। ফাৰ্ষ্ট যিটো চাই আছে হোৱাইট কালাৰৰ মেল হয় আৰু ধৰক বেলেগ বেলেগ 2-3 লিটাৰৰ পৰা পাপী এভেইলেবল আছে ফ্ৰেঞ্চ বুলডগৰ। হিল গ্ৰোথ কালাৰ কোড চাওক, বহুত ধুনীয়া এটা ব্ৰিড হয়, হেল্ডি ব্ৰিড হয়, মৰম লগা ব্ৰিড হয়, বহুত বেছি এক্টিভ ব্ৰিড হয় আৰু বহুত বেছি বেমাৰ চেমাৰ নহয়।
আৰু সৰু ব্ৰিড হয়, বহুত বেছি ডাঙৰ নহয়, মানে পাক যেনেকুৱা হয় তেনেকুৱা চাইজৰ হয়, বাট পাকতকৈ অলপ ক্ষীণ হয় আৰু অলপ বহুত বেছি এক্টিভ হয়। পাক যেনেকৈ নদৌকা চদৌকা অলপ লাহে ধীৰে খোজকাঢ়ে এনেকুৱা নহয়, বহুত বেছি এক্টিভ হয় যিটো আপোনালোকে দেখি আছে। চ' দুমাহমান এজোৰ কপি এভেইলেবল আছে মেল ফিমেল মোৰ চেলাৰ লগত, 15,000 কৰি পাৰ কপিৰ প্ৰাইচ আছে, যিটো ব্ৰিড হিচাপত কোৱালিটি হেল্থ হিচাপত মই বহুত বেছি ৰিজনেবল বুলিয়েই ভাবোঁ। আৰু এইবিলাক যেনেকৈ গোল্ডেন ব্ৰাউন কালাৰ আছে এভেইলেবল, মানে গোটেইখিনি পাকৰ হয়, কাৰণ মই একেলগে কৈছোঁ। প্ৰাইচটো চেমেই আছে, 15,000 ওচৰ ওচৰে আছে পাৰ পাপি। চ' যাক লাগা থাকে এনেকুৱা ধুনীয়া হেলথৰ গঠৰ কালাৰ গঠৰ বহুত বেছি এক্টিভ আৰু হেল্থি পাক পাপি, চেলৰ নাম্বাৰ কথা পাতি আৰু বাকী আপুনি ডিটেইল লৈ লওক, গুৱাহাটীতে এভেইলেবল আছে। নেক্সট বন্ধুসকল, আটাইৰে নাইবা সকলোৰে প্ৰিয় ব্ৰিড আৰু যিয়ে ৰখি থাকে, যি ব্ৰিডৰ কাৰণে ৰখি থাকে সকলোৱে ভিডিঅ' চাবলৈ, হোপফুলি। চ' এনেকুৱা ব্ৰিড হৈছে আপোনাৰ জাৰ্মান চেফাৰ্ড, ধুনীয়া হেলথৰ কথা, লং কটত জাৰ্মান চেফাৰ্ডৰ পাপি আছে, মোটামুটি 40-45 ডেজৰ ওচৰা ওচৰি এজ হয় পাপি, ভাল হেলথ গ্ৰ'থ আছে, আপোনালোকে চাব পাৰে, হেভি বনৰ হয় আৰু ভাল এটা ছিকিউৰিটি গাৰ্ড ডগ, তাৰ লগতে ফেমিলি ডগো, ইণ্টেলিজেণ্ট ডগ, ফাৰ্ষ্ট টাইম অনাৰেও ৰাখিব পাৰে। যদি আপুনি শিশু হয় তেতিয়াহ'লে গাৰ্জেন নাইবা অভিভাৱকৰ গাইডেঞ্চত আপুনি ৰাখিব পাৰে, কোনো প্ৰব্লেম নাই, মানে জানা এজনৰ গাইডেঞ্চত আপুনি ৰাখিব পাৰে, বাট ফাৰ্ষ্ট টাইম অনাৰ হ'লে আপুনি নিশ্চয় নল'ব, মই ৰেকমেণ্ড নকৰোঁ। তো আহিছোঁ পাপিলৈ, ধুনীয়া হেলথৰ কথা, 45 ডেজ মানৰ মেল পাপি এভেইলেবল আছে, লাগিলে ফিমেলো হৈ যাব এভেইলেবল, গুৱাহাটীত এভেইলেবল আছে, গুৱাহাটীৰ লগতে অসমৰ নৰ্থ ইষ্টত বহুত ধুনীয়াকৈ ডেলিভাৰী হৈ যাব। চ' যাতে লাগা থাকে চেলৰ নাম্বাৰটো দেখি আছে, তাতে কথা পাতি আৰু বাকী ডিটেইল ল'ব পাৰে। 15,000-16,000 ভিতৰত পাৰ পাপি প্ৰাইচ আছে, যিটো বহুত বেছি ৰিজনেবল বুলি মই ভাবোঁ। নিজৰ অকল কালচাৰ টাইপৰ পাপি এভেইলেবল আছে মোৰ চেলাৰ লগত, গুৱাহাটীত হেল গ্ৰ'থ কালাৰ কট চাওক, বহুত ধুনীয়া হয়, মোটামুটি 45 ডেজ মানৰ হয়। তো এইটো 100% মানে টয় পম নহয়, এইটো কালচাৰ টয় পম হয়, আপোনালোকে গুগল কৰি চাব, নাইবা ইউটিউবত মই মোৰ হিন্দী চেনেলতো ভিডিঅ' বনাই থৈছোঁ কি ডিফাৰেঞ্চ আছে টয় পম আৰু কালচাৰ টয় পমৰ মাজত। চ' তাৰ বিষয়ে ইয়াত ক'লে ভিডিঅ'টো বহুত বেছি দীঘলীয়া হ'ব। চ' 12,000 মানৰ ওচৰ ওচৰি প্ৰাইচ আছে, লগা থাকিলে কথা পাতি ডিটেইল লৈ লওক। নেক্সট বন্ধুসকল, লাষ্ট বাট নট লিষ্ট, এভেইলেবল আছে লেব্ৰাডৰ পাপি, আমেৰিকান ব্ৰাডলাইনৰ দুটা লেব্ৰাডৰ পাপি এভেইলেবল আছে, মেল আৰু ফিমেল আছে পাপি, কোনো চিন্তা কৰিব নালাগে। গুৱাহাটীতে বৰ্তমান এভেইলেবল আছে, গুৱাহাটীৰ লগত অসমৰ নৰ্থ ইষ্টত ডেলিভাৰী হৈ যাব। ফন কালাৰত পাপি হয়, মৰম লগা পাপি হয়, হেল্দি পাপি হয়, আৰু লেব্ৰাডৰ আমেৰিকান ব্ৰাডলাইনটোতো আপোনালোকে জানেই, বহুত বেছি মানে নদৌকা নহয়, শকত আপত নহয় ইংলিছ ব্ৰাডলাইনৰ দৰে। চ' এইটো নৰ্মেল কোৱালিটিৰ এটা হয়, 12,000 মান কৰি পাৰ পাপিৰ প্ৰাইচ আছে, যিটো ধৰক মই গুৱাহাটী হিচাপত বহুত ৰিজনেবল বুলিয়ে ভাবিছোঁ, কাৰণ পেট শ্বপবিলাকত প্ৰাইচ বহুত বেছি কৈ ৰাখিছে। চ' যাক লাগা থাকে এনেকুৱা ধুনীয়া হেলথৰ গঠৰ লেব্ৰাডৰ পাপি, আৰু ব্ৰিডৰ বিষয়েতো ক'ব নালাগে, সকলোৱে জানে, লাগা থাকিলে কথা পাতি ডিটেইল লওক, গুৱাহাটীত এভেইলেবল আছে, গুৱাহাটীৰ লগতে অসমৰ নৰ্থ ইষ্টত বহুত ধুনীয়াকৈ ডেলিভাৰী হৈ যাব। আৰু এইটো আছে লাষ্ট ব্ৰিড বন্ধুসকল, যিখিনি ব্ৰিড দেখিলে গোটেইখিনি অসমত এভেইলেবল হৈ যাব, আৰু নৰ্থ ইষ্টতো ধৰক যদি লাগা থাকে ডেলিভাৰী হৈ যাব। তো যদি ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব, কেনে লাগিলে কমেণ্টছ কৰিব।